हेलो एवरीवन अस्सलाम वालेकुम की खबर सकलो आखा करिसु सकलो ভালে আছে ম পিছে ভালে আলে কত আপোনালোকৰ দুৱাত সো আমি আহি পাই গলো হাওড়া এতিয়া আমি ট্ৰেইনৰ পৰা নামি মাৰো নামি বলে দুৱাৰকত ষ্টেচনটো যেতিয়া হোমাইছো ভাবি সকলমান ভিডিও কৰিলো আৰু মই চাই আছো বাহিৰলে উলাই কিয়নো প্ৰথমবাৰ আহিছো ন সাবটো লাগিব হয় নে সেইটো কাৰণে আৰু এফালে বেগ চেক লৈ ৰেডি হৈ আছো আমি নামিব কাৰণে আৰু এয়া আমি নামিলো নামি গৈ আছো ইমান যে মানুহ ষ্টেচনত আছে ন এতিয়া আমি আহি পাইছোঁ দেখিছে টাইমটো ওলাই আছে 4:28 হৈছে আমি নামিছোঁ আৰু এতিয়াও ইমান বেছি ভিৰ এয়া আমি গৈ আছো বেগ চেক লৈ কিমান মানুহ যে ক'ত যাবলৈ কাৰণে ওলাই আছে নহয় তাকেই চাইছোঁ মানে এতিয়া ইমান ৰাতিপুৱা ৰাতিপুৱা পনীয়া টুপনীয়া মানুহ বহি আছে নহয় আৰু বহুত মানুহ যে শুয়ে আছে ষ্টেচনত ট্ৰেভেলিং কৰি ভাল লাগে বাৰু বাট ট্ৰেভেলিঙৰ আয়ৰটো বহুত মানুহৰ ষ্ট্ৰাগল সোমাই থাকে বহুত কষ্ট দুখ ভাগৰ সোমাই থাকে বাৰু যি কি নহওক আমি বিচাৰি বিচাৰি গৈ উলিয়াই লোকে যে এক্সিট আমি কোনফালেদি হ'ম ষ্টেচনৰ পৰা আৰু ইয়াত ঢেৰ দোকান আছে একদম খানা দোকান বহুত আছে যি মন যায় তাকে খাবলৈ কাৰণে পাৰে বাট আমি যিহেতু ইমান ৰাতিপুৱাই পাইছোঁ একো ইয়াত নাখাওঁ আমি আগে গৈ লওঁগৈ আৰু এইফালে টেক্সি ৱালাবোৰ আহি সুধি আছে ক'ত যাব ক'ত যাব আমি অকণমান আঁতৰত ল'ম কাৰণ ইয়াৰ পৰা টেক্সি ল'লে এনেও বহুত বেছি দাম লৈ লয় এনেও আমি ষ্টেচন বা বাছ ষ্টেচন বা ট্ৰেইন ষ্টেচন সেইবোৰৰ পৰা যদি টেক্সি বা যিয়ে লওঁ দামটো অলপ বেছিয়ে লয় অকণমান ওলাই গৈ ল'লে দামটো এতিয়া কমি যায় আৰু এইফালে আমি বেগ কঢ়িয়াই গৈ আছোঁ মই ভিডিঅ' কৰি কৰি গৈ আছোঁ ভাল লাগিছে কিবা এটা নামি নতুন জেগা এটা পালে ভাল লাগে ন চাই বা ভাল লাগে আৰু মনটো ভাল লাগিছে সেইটো এক্সাইটমেণ্টটো আৰু বাকী এইফালে গৈ আছোঁ খোজকাঢ়ি ভাগৰো আছে বহুত কাৰণ দুদিন ট্ৰেইনতে আছোঁ ন তেনেকুৱা কোনো এক্সপিৰিয়েঞ্চো নাই ইমান লং জাৰ্ণিৰ তো ভাগৰ লাগিছে নতুন এক্সপিৰিয়েঞ্চ পাইছোঁ কাৰণে ভালো লাগিছে এতিয়া ওলাই চাহ অকণমান খাই লওঁ ভাবিছোঁ কাৰণ আমি ৰুম পাবলৈ অলপমান টাইম আছে ইয়াৰপৰা আমাৰ য'ত আমি ৰুম লৈছোঁ বহুত দূৰ হৈ যায় তো সেইটো কাৰণে ভাবিছোঁ অকণমান চাহ খাই লওঁ আৰু এতিয়া আমি আহি পাই গ'লোঁ হাওড়া আৰু আমি হাওড়া ব্ৰিজৰ ফ্ৰণ্টত ৰখি দিয়া চাহ খাই লৈছোঁ ফটোত দেখি থকা যেতিয়া বস্তু এটা ওচৰৰ পৰা দেখা পাওঁ সেইটো এনেই ভাল লাগে এখন হাওড়া ব্ৰিজ যোনখন ফটোত দেখি থাকোঁ এতিয়া ওচৰৰ পৰা দেখি পাইছোঁ যে খুব ভাল লাগিছে মনটো আৰু এতিয়া আমি লওঁগৈ টেক্সি যাবলৈ কাৰণে কাৰণ আমিতো যাবই লাগিব ৰুমলৈ এতিয়া কিন্তু আমি টেক্সিবোৰ বহুত বেছি দাম ক'লে কাৰণে আমি উবেৰ এখন বুক কৰিলোঁ উবেৰত আৰু কি নোৱাৰে কেইটাই পৰিলেগৈ পিছত গৈ মানে টেক্সিবোৰে উবেৰখন যে আমি ল'লোঁ তাহাঁতৰ জেগাৰ পৰা সেইটো কাৰণে টেক্সিৱালাজনে উবেৰৰ পৰা ভাড়া লৈছে মানে উবেৰৱালাজনৰ পৰা এনেকুৱা নিচিনা হ'ল আৰু বাকী এতিয়া আমি হাওড়া ব্ৰিজৰ ওপৰে ওপৰে গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যন বলক আপোনালোককো দেখাই থাকোঁ কলকাতা চিটিখন 4:30 পা মানে ৰাতিপুৱাৰ পৰা যি কি নহওক আমি ৰাতি মানে এতিয়া অলপ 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 আন্ধাৰ হৈ আছে ন আমি গৈ পাওঁতে পাওঁতে পূৰা পোহৰ হৈ যাব দেখিলে নহয় বিশ্ব বাংলা গেট পাৰ হৈ আহিলোঁ তো আমি আছোঁ নিউ টাউন কলকাতাত ভাল লাগিলে বিশ্ব বাংলা গেটখন চাই এইটো দেখিছেনে গধূলি গোপাল ফুলটো যে ইয়াত অলপ বেলেগ ধৰণে লাগিছে তাকে ভাবিলোঁ অকণমান দেখাওঁ আৰু এইটো ব্লগ মই এতিয়া শেষ কৰি দিছোঁ মই কিবাকিবি কৈ আছিলোঁ বাট পিছত আকৌ ভইচ অভাৰ কৰিবলগীয়া হৈছে অঁ এইটো কৈছিলোঁ যে আমি ষ্টেচনৰ পৰা ইয়ালৈ যে আহিলোঁ আমাৰ পৰা উবেৰত আমাৰ পৰা লৈছে 700 rupees তো বহুত বেছি দাম হয় ইয়াত ট্ৰেন্সপৰ্টেশ্যনটো বাকী আগলৈ চাই থাকিম আপোনালোকক জনাই থাকিম কেনেকুৱা কি কথা যদি মোৰ ব্লগটো চাই অলপো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড ফেচবুকত ফ'ল' কৰিব আজিলৈ আহিছোঁ বাই